12 ঘৰ গৰমত দগ্ধ ৰাজ্য হাইলাকান্দিৰ প্ৰচণ্ড গৰমত শ্ৰেণী কোঠাতে ঢলি পৰিল শিক্ষাৰ্থী পাঠদান চলি থাকোঁতে গৰমত ঢলি পৰিল চাৰি ছাত্ৰ ছাত্ৰী হাইলাকান্দি জিলাৰ বল্ডা বল্ডি এম ই আৰু এল পি এই দুয়োখন স্কুলত গৰমৰ মাজতে চলি আছিল পাঠদান হঠাৎ পাঠ গ্ৰহণৰ মাজতে ছাত্ৰ ছাত্ৰী কেইগৰাকী অজ্ঞান হৈ পৰে লগে লগে চাৰিওজন শিক্ষাৰ্থীকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে তাপমাত্ৰা আটাইতকৈ জুৰুলা হৈছে বিদ্যালয়লৈ অহা কণ কণ শিশুসকল আনহাতে বেছিভাগ বিদ্যালয়ৰে আন্তঃগাঁথনি দুৰ্বল হৈ পৰাৰ ফলত গৰমৰ বাবে সমস্যাৰ সন্মুখীন হৈছে এইসকল শিক্ষাৰ্থী উৎকট গৰম সহিব নোৱাৰি মৰিগাঁৱৰ দণ্ডুৱা মজলীয়া বিদ্যালয়ত গছৰ তলত ছাত্ৰ ছাত্ৰীক পাঠ গ্ৰহণ কৰোৱালে শিক্ষকসকলে ভিতৰত বহুত গৰম সেইকাৰণে বাইদেউসকলে ইয়াতে বহাইছে ছাৰ বাইদেউসকলে বহুত গৰম ভিতৰত বহুত গৰম আজি বাহিৰত ঠাণ্ডা বতাহ হৈ আছে অতিপাত গৰমৰ কাৰণে আজি ল'ৰা ছোৱালীখিনি বাহিৰলৈ উলিয়াই আনিবলৈ আমি বাধ্য হৈছোঁ ফেনেও কাম নিদিয়ে ফেনৰ বতাহে বাহিৰলৈ উলিয়াই আনিছোঁ ল'ৰা ছোৱালীখিনি প্ৰকৃতিৰ মাজত থাকি পঢ়ক অলপমান শিকক ইফালে বৰ্ধিত গৰমৰ প্ৰতি লক্ষ্য ৰাখি মৰিগাঁও জিলাখনত সোমবাৰৰ পৰা চাৰি সাত বজাৰ পৰা বিদ্যালয়ৰ পাঠদানৰ ঘোষণা কৰিছে জিলা প্ৰশাসনে কেৱল মৰিগাঁৱতে নহয় উৎকট গৰমৰ বাবে ৰাজ্যৰ প্ৰায়বোৰ জিলাতে সলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময় মৰিগাঁৱৰ দৰে কামৰূপ মহানগৰ শোণিতপুৰত পুৱা চাৰে সাত বজাৰ পৰা বিদ্যালয় খোলাৰ ঘোষণা কৰিছে প্ৰশাসনে মাজুলীত 27 মে'ৰ পৰা 8 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান 1 জুনৰ পৰা যোৰহাটতো একে নিয়মে পালন কৰা হ'ব আনহাতে গোৱালপাৰা বঙাইগাঁৱত পুৱা 7 বজাৰ পৰা হ'ব পাঠদান উৎকট গৰমক লৈ ৰাজ্য চৰকাৰেও প্ৰকাশ কৰিছে উদ্বিগ্নতা ৰাজ্যত পাৰাস্তম্ভ ক্ৰমাৎ বৃদ্ধি পোৱালৈ লক্ষ্য ৰাখি বিদ্যালয়ত গৰমৰ সৈতে মোকাবিলা কৰিব পৰাকৈ ব্যৱস্থা ল'বলৈ প্ৰতিখন জিলাৰ আয়ুক্তক নিৰ্দেশ দিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ঊৰ্ধকামী হৈছে পাৰাস্তম্ভ আৰু তাৰ লগে লগে দেখিবলৈ পোৱা গৈছে উৎকট গৰমৰ বাবে এতিয়া এক প্ৰকাৰ ব্যাহত হৈ পৰিছে সাধাৰণ নাগৰিকৰ জনজীৱন আৰু তেনে সময়ছোৱালে দেখিবলৈ পোৱা গৈছে প্ৰশাসনে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ বহুকেইখন জিলাত ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে যে অহা সোমবাৰৰ পৰা ঠিক তেখেতসকলে ৰাতিপুৱা কোনোবাখনত যদি 7 বজাত কোনোবাত আকৌ 7:30 বজাত তেখেতসকলে বিদ্যালয় আৰম্ভ কৰাৰ নীতি নিৰ্দেশ আৰম্ভ কৰিছে সেই অনুসৰি দেখিবলৈ পোৱা গৈছে কামৰূপ মহানগৰ জিলাও ইতিমধ্যে নীতি নিৰ্দেশ জাৰি কৰিছে সেই অনুসৰি প্ৰতিখন বিদ্যালয় 7:30 বজাৰ লগে লগে আৰম্ভ হ'ব শিক্ষামন্ত্ৰীৰ পিছতে প্ৰচণ্ড গৰমক লৈ ছ'চিয়েল মিডিয়াযোগে উদ্বিগ্নতা প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ইপিনে কামৰূপ মহানগৰত চৰকাৰী তথা ব্যক্তিগত বিদ্যালয় কৰ্তৃপক্ষলৈ বিশেষ নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে গৰমৰ সময়ছোৱাত শ্ৰেণীকোঠাৰ ভিতৰত মানি চলিব লাগিব বিশেষ নিয়ম বিদ্যালয়ত শিক্ষাৰ্থী ব্লেজাৰ টাই পিন্ধিবলৈ বাধ্য কৰিব নোৱাৰিব কৰ্তৃপক্ষই জোতা পৰিধান নকৰিলে চেণ্ডেল পৰিধান কৰিও আহিব পাৰিব বিদ্যালয়লৈ প্ৰতি মুহূৰ্তত শ্ৰেণীকোঠাত চলি থাকিব লাগিব ফেন কিয়নো বৰ্তমান উৎকট গৰমৰ ফলত শ্ৰেণীকোঠাত পাঠদান কৰাত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে ভাল ব্যৱস্থা কৰিছে এইটোৱে হ'ব লাগে আচলতে নহ'লে ল'ৰা ছোৱালী এতিয়া মানে বহুত গৰমত গৰম আহি গৈছে অসুবিধা একো নাই অৱশ্যে এনে আন্তঃগাঁথনি সকলোতে আছে নে নাই সেয়াও কিন্তু মন কৰিবলগীয়া কথা News Desk Report, News 18, Assam Northeast.